তেওক সকলোয়ে চিনি পায় চিনি পায় আপুনি প্রায় সোশ্যাল মিডিয়া দেখা পায় দেওক সারাদিন ছয় কাউন আছে যার ভিডিওত লাখ লাখ ভিউজ আছে এওক বলিউড বাচ্চা শাহরুখ খানে ফ্রেন্ড রিকুয়েস্ট পঠায় এইবার রাইজে করেছিল আটক যার ভিডিওর প্রশংসা করে বলিউডে যার পিছে পিছে সাংবাদিক ঘুরে শুকুর আলী তেওঁ সকলো পাৰে মুঠতে তেওঁ মানে সকলো তেওঁ এইবাৰ আহিছো মূল কথালৈ আকৌ ইংৰাজী নহয় এইবাৰ শুকুৰ আলী ঘেৰাও ৰাইজৰ আকৌ চৰ্চাত শুকুৰ আলী কিন্তু এইবাৰ অলপ ব্যতিক্ৰম চৰ্চাত শুকুৰ আলী হয়তো আপুনি ভাবিছে কোনো নতুন চিনেমা বনোৱাৰ পৰিকল্পনা হাতত লৈছে শুকুৰ আলীয়ে কিন্তু নহয় আচলতে এইবাৰ শুকুৰ আলীয়ে যিটো কৰিছে সেইটো শুনিলে আপোনাৰ বিশ্বাস নহ'ব কিন্তু সঁচা দীৰ্ঘদিনৰ পৰা বি চি ডি চিৰ চেয়াৰমেন শুকুৰ আলীয়ে ৰাইজৰ পৰা চৰকাৰী ঘৰ দিয়াৰ নামত টকা সংগ্ৰহ কৰাৰ অভিযোগ এই অভিযোগত শুকুৰ আলীক ঘেৰাও কৰিছিল ৰাইজে তোমার কাগজটা দে কাগজটা দে।